এশ এগুৰি সমস্যাত ভাৰাক্ৰান্ত কস্তুৰবা গান্ধী বালিকা স্কুল। শ্ৰেণীকোঠাৰ অভাৱত থকা কোঠালিতেই মজিয়াত বহি আহৰণ কৰিছে শ্ৰেণী কাৰ্য। ছোৱালীৰ শিক্ষা সাৰ্বজনীন কৰাৰ লক্ষ্যৰে কেন্দ্ৰ চৰকাৰে ঠায়ে ঠায়ে কস্তুৰবা গান্ধী বালিকা বিদ্যালয় স্থাপন কৰিছে, যদিও সেইসমূহ আৱাসিক স্কুল বিভিন্ন সমস্যাৰ মাজত অতিবাহিত কৰিব লগা হৈছে। গোসাঁইগাঁও মহকুমাৰ কচুগাঁও শিক্ষা খণ্ডৰ অন্তৰ্গত জলেশ্বৰী কচুগাঁও কস্তুৰবা গান্ধী বালিকা আৱাসিক বিদ্যালয়খন বিছনা, শ্ৰেণীকোঠা, পানী আৰু নিৰাপত্তাকে ধৰি বিভিন্ন সমস্যাত কটাইছে। আৱাসিক এই বিদ্যালয়সমূহ পৰিচালনা কৰিবলৈ চৰকাৰে বছৰি কোটি কোটি টকাৰ আবণ্টন কৰিছিল, যদিও সমস্যাই গা এৰা নাই। শ্ৰেণীকোঠাৰ অভাৱত থকা কোঠালীৰ ভিতৰতে পকীত বহি শ্ৰেণী কাৰ্য আহৰণ কৰিছে শিক্ষাৰ্থীসকলে। বিদ্যালয়খনত মুঠ 82গৰাকী ছাত্ৰীৰ বিপৰীতে 10গৰাকী শিক্ষয়িত্ৰীও আছে। সিহঁতৰ খোৱা পানী অন্যান্য সমস্যাত জীয়াতো ভুগাইছে। বৰষুণ আহিলে কোঠালিতে সোমাই পানী। এতিয়া এনেদৰে এখন আৱাসিক স্কুল চলিছে যদিও কেন্দ্ৰ তথা অসম চৰকাৰৰ কোনো খবৰ নাই। ৱালটো অকণমান জেগাত মানে হাফ ৱাল হৈ পেলাই আছে, টিনেদি এনে টিন লগাই থোৱা হৈছে, কিন্তু ইমান প্ৰব্লেম হোৱা নাই। চকীদাৰজন ৰাতি ইয়াত থাকে নে নাথাকে? ইয়াতে থাকে। ক'ত থাকে? আমাৰ মানে ষ্টাফ ৰুম এটা দি দিছোঁ, চকীদাৰৰ কাৰণে এৰি দিছোঁ। এই ক্লাছৰুমত সমস্যা আছে আৰু বাথৰুমৰ কিবা পাইপবিলাকৰ প্ৰব্লেম আছে। বৰষুণ হ'লে পানী সোমায়, খিৰিকী ভঙা আছে নেকি? খিৰিকীবিলাক ভঙা আছে। ক্লাছবিলাক, ক্লাছ মানে য'ত মানে শুৱে ল'ৰা ছোৱালী তাতে মানে হলতে ক্লাছ কৰা হৈছে। শ্ৰীৰামপুৰৰ পৰা বিশ্বজিৎ চৌধুৰীৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।